ৰাতিপুৱা আমাক ইয়াৰ পৰা মন্দিৰৰ পৰা ল'ৰাজনে ফোন কৰিছে যে এনেকুৱা এটা ঘটনা মন্দিৰতে থাকে। হয়, তেওঁ মানে তেখেতে দেউতাকে আমাৰ মন্দিৰতেই প্ৰসাদৰ কৰ্ম কৰে। আৰু ল'ৰাজনৰ নাম নীলোৎপল কলিতা, আৰু নীলোৎপল কলিতা, আৰু দেউতাকৰ নাম চন্দী কলিতা। দেউতাক আজি তিনিদিন ধৰি তেখেতৰ মা অৰিজিনেল ঘৰ মঙলদৈত হয়, মঙলদৈলৈ গৈছিলে আৰু যোৱাকালি দেউতাক আহি পাইছে। আৰু ল'ৰাজনেতো দিনত আমাৰ মন্দিৰতেই যাত্ৰীসকলৰ লগত ইটো কৰ্ম কৰিছে আৰু তেওঁ শৰাইত যোৱাকালি আগবঢ়াইছে, চাকি বন্তি জ্বলাইছে, তাৰপিছত বিভিন্ন তেনেকৈ আমি ঢোল খোলো বজাইছে ল'ৰাজনে, তেওঁ ঢোল খোলো বজাইছিলে আৰু আৰু তেওঁ আচলতে আমি ভাবিছোঁ যে তেওঁ মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন চাৰিটা লেটাৰ লৈ পাছ কৰিছে। আমি অকণ অনুমান কৰিছোঁ যে হয়তো তেওঁ পঢ়া শুনাতে অকণমান কিবা প্ৰব্লেম পালে নেকি, বা পঢ়া শুনা চাওঁ সেইবাৰ নহ'ল চাগে। তেওঁ যিহেতু আজিৰ পৰা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ্থী হয়, আজিৰ পৰা তেওঁ পৰীক্ষা আৰম্ভ, আমি তেনেকৈ অনুমান কৰিছোঁ। হয়তো তেওঁ পৰীক্ষা চৰীক্ষাত চাগে হয়তো তেওঁ যিটো ভাবিছিলে সেই অনুমতে তেওঁ পঢ়া হোৱা নাই, পঢ়া পাতিৰ ক্ষেত্ৰত চাগে তেনেকুৱা কিবা এটা হৈছে, সেইটো কাৰণে আমি এইটো সেইটো বুলি ভাবিছোঁ আৰু সেইটো হিচাপত এইটো এটা মানে ঘটনা কৰিলে বুলি আমি অনুমান কৰিছোঁ। তেওঁ আজি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ফাইনেল আছিলে, হায়াৰ ছেকেণ্ডেৰী ফাইনেল আছিলে, প্ৰথম পৰীক্ষা হয় পৰীক্ষা আছিলে, ৰাতি পঢ়ি আছিলে, ৰাতি সি সদায় ইয়াত পঢ়ে, আপোনাৰ 9:30 আহে পঢ়ি পেলাই ৰাতি 10:30, 11:00 তেনেকৈ ধৰি গুচি আহে। ভাত খোৱা সময়তো ভাত খাই আহি আকৌ পঢ়ে, পঢ়ি উঠি 12:30 গুচি যায়। কালি মানে মই ঘৰত গৈছিলোঁ, মই কালি আহিছোঁ, সি ইয়াতে আছিলে, কালি মন্দিৰত শৰাই ভোগ উঠিছিলে, ঢোল তালো মাৰিছে, প্ৰসাদ চকাত খাইছে, ষ্টাবলত ভাত পানী খাইছে, খাই দিনটো ধুনীয়াকৈ গুচি গ'ল। আৰু ইয়াতে এইটো ৰুমত সি পঢ়ে, মই একো ডিষ্টাৰ্ব কৰা নাই, তুমি পঢ়া লোৱা, অহাকালি পৰীক্ষা দিয়াও তুমি পঢ়া আৰু ভালকৈ। আৰু মই লাইট দি থাকি মোৰ টোপনিয়াহে, সি ইয়াতে মানে ভাত পানী খাই দিয়ে শুৱে, কিন্তু এইটো পঢ়ে, পঢ়ি উঠি পেলাই কি সেইটো ৰুমত 12:30 যায় শুবলৈ, শুবলৈ যায়। কালি মই কি কৰিলোঁ, টোপনি আহি গ'লোঁ, মই এটাত ফোন কৰিলোঁ, এটাত ফোন কৰোঁতে ৰিচিভ কৰা নাই, ৰিচিভ নকৰিছোঁ, টোপনি গ'লগৈ আৰু ময়ো শুই গ'লোঁ, মই ভবা নাই এইবিলাক কথা। ৰাতিপুৱা 4:30 ফোন কৰিছোঁ, ফোন কৰি কৰি 10:15 ফোন কৰিলোঁ, নাই, তাৰপিছত মই লগে লগে উঠি আহিছোঁ, উঠি আহি এইখন দৰা ফাক আছে, ফাকখন মই গুচাই চালোঁ, গুচাই চাওঁতে ফেনত কৰিছে, কৰি এইটো মোৰ দুটা ল'ৰা থাকে, তিনিটা লৈ মই মাতি দিলোঁ, মাতি মানে মোৰ বেহেচ আৰু তাৰপিছত ভিতৰত হুকডাল দিয়া আছে, মই টানি ছিঙি দিলোঁ আৰু, ছিঙি দিয়া আৰু মইতো ৰখিব নোৱাৰিলোঁ, মই ধৰিলোঁ, ধৰি পেলাই কি ৰছীডাল কাটি বিচনাত শুৱাই দিছোঁ আৰু। ল'ৰা বহুত চোকা আছিলে, মেট্ৰিকত পূৰা ছায়েন্সত আৰ্টছত পূৰা হেৰি মাৰিছে, ডিছকাশ্যন পাইছে আৰু তাৰপিছত তাৰপৰা আনি মই ইয়াত পঢ়াইছিলোঁ, আৰু ভাল হয় যদি হওক বুলি মই নিজে বহুত কষ্ট কৰি তাক